Hello everyone, good morning. MS Life পুনৰবাৰ অন্য এটি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আশা কৰো আপোনালোকৰ সকলোৰে ভালে। মোৰ বৰ ভাল নহয়, মোৰ মাতখাৰ শুনি আপোনালোকে নিশ্চয় গম পাইছে। মাজনিশাতে উঠিলো 2:30 বজাত। গাড়ীখন 3টা বজাত অহা কথা আছিল, কিন্তু গাড়ীখন অহাৰ অকণমান দেৰি হ'ল। মাজনিশাত উঠিলো হয়, গা পা ধুওঁতে আজৰি হোৱালৈকে মোৰ 3:30 বাজিল। গাড়ীখন অহাত যেহেতুকে দেৰি হ'ল, মই কিন্তু মনে মনে ভালেই পাইছিলোঁ। যেহেতুকে মোৰ গাটো ভাল নাই, জ্বৰ চৰ্দি কাহ হৈ আছে, ঠাণ্ডাৰ পৰা যিমান পাৰোঁ আঁতৰত থকাটোৱে বিচাৰি আছিলোঁ মনটোতে। যি কি নহওক, সকলোৱে যিহেতুকে আমাৰ ঘৰতে গোট খালেহি, মানে আমাৰ টীমটোৱে সৰু ভাগে ডাঙৰ ভাগে কথা পাতিবলৈ আৰম্ভণি কৰিলোঁ। সৰুবিলাকে যিহেতুকে তাৰ মাজতে খেলিছেও, উৎপাতো কৰিছে। যি কি নহওক, সেইবিলাক কৰি থাকোঁতে চাই মেলি থাকোঁতেই সময় যে কেতিয়া পাৰ হ'ল আমি ক'বই নোৱাৰিলোঁ। এই যে আমি ক'ৰবালৈ কেতিয়াবা যাওঁ, ওলাই মেলি ৰেডি হৈ থাকোঁ গাড়ীলৈ বুলি যেতিয়া অপেক্ষা কৰি থাকোঁ, যিখিনি যে সময় পাৰ কৰিব লগা হয় বহুত আমনিদায়ক হয় নহয় জানো। আমাৰ কিন্তু আজি সেই আমনিদায়ক অকণমানো নালাগিলে, যিহেতুকে কথা পাতি থাকোঁতে, ফূৰ্তি কৰি থাকোঁতে, ধেমালি ধুমলা কৰি থাকোঁতে কেতিয়া যে সময় পাৰ সঁচাকৈয়ে গমেই নাপালোঁ। আহি পাই আমি এয়া মাজবাটতে সকলোৱে মিলি চাহ খালোঁ। ঘৰৰ পৰা সকলোৱে ফ্লাক্সতে চাহ লৈ আনিছিল, কেকৰ লগতে সকলোৱে চাহ খালোঁ। আনফালে এয়া ভাইটিক দেখিছেনে, চাহখিনি গৰম বাবে ঠিকৰেদি হাতখন পাৰ কৰি চাহ চেঁচা কৰি আছে, তাকে আপোনালোককো দেখালোঁ। তাৰ পাছতেই মৰ্টন বিলালোঁ। মৰ্টন লৈ অনা হৈছিল, লগত আছিল আমলা পেকেট। আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পাব। যদি ভাল পায় তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু যিসকল মোৰ নতুন ভিউৱাৰ্ছ তেখেতসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বলক তেন্তে ভিডিঅ'টো স্কিপ নকৰাকৈ আগলৈ চাই থাকক। আপোনাৰ ওচৰতে বহিব ন? ঠিক আছে না, আমার দেখতেই দিবি না, কমসে কম স্টেটাস না আপোনালোকে নিশ্চয় থাম্বনেইল দেখি গম পাইছেই আমি ক'লৈ আহিছোঁ বনভোজ খাবলৈ বুলি। কেইবাঘণ্টাও বাট জুৰি পাৰ কৰি আহি পালোহি আমি বনভোজস্থলীত। আধা ঘণ্টাৰ পাছতে আমাৰ সকলোৰে বাবে ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল। ব্ৰেকফাষ্টত আছিল বইল ডিম, জাহাজী কল, ব্ৰেড, চচ আৰু কফি। ৰাতিপুৱাৰ ব্ৰেকফাষ্ট আমি এনেদৰে কৰিলোঁ। ব্ৰেকফাষ্ট কৰাৰ পাছতেই অকণমানো সময় আমি ৰৈ নাথাকি চাবলৈ ওলালোঁ কাকচাং waterfall। বলক তেন্তে ভিডিঅ'টিৰ জৰিয়তে আপোনালোকেও মোৰ লগত ঠাইডোখৰ উপভোগ কৰক। খানা দেখা কি মোৰ যিহেতুকে গাটো ভাল নাই, ঠাণ্ডা লাগিব বুলিয়ে মই পানী গছকি যোৱা নাই, সেইবাবে দলঙৰ ওপৰেদিয়ে গৈছোঁ। পাছলৈ কিন্তু মনটো একেবাৰে নামানিলে, যিহেতুকে সকলোকে দেখিছোঁ পানীৰ ওপৰেদি খোজকাঢ়ি গৈছে, ফটো তুলিছে। সেই আমেজটো মই দলঙৰ ওপৰত পোৱা নাছিলোঁ। পাছলৈ কিন্তু মই উপায়হীন হৈ জোতাযোৰ খুলি পানীত নামিয়ে গ'লোঁ।
আমি নিচে গেছি দাদা আর টাওয়াল দাও আমার মারলি না ঘন্না সহ মারা তো আমার মারা দে আগে ফটো মারা দে আগে আমরা যা তুমি মারা দে উভতি অহাৰ সময়ত বহুত ভাগৰ লাগিছিল আৰু আমি এই ঠাইডোখৰতে অকণমান জিৰণি ল'লোঁ।
সিপাৰে প্ৰথমতে দোকানকেইখনত সোমালোঁ। বনভোজস্থলীতে ভালেকেইখনমানে দোকান আছিলে। যোৱাৰ সময়ত নেদেখালোঁ, উভতি অহাৰ সময়ত যিহেতুকে দোকানকেইখনত সোমাম বুলি ভাবিছিলোঁ, সেইবাবে নেদেখালোঁ আপোনালোকক। দোকানখনৰ পৰাই ভালে কিবা কিবিয়ে লোৱা হ'ল। সকলোৱে যিহেতুকে মিলি সোমাইছিলোঁ আৰু সকলোৱে কিবা কিবি ল'লে। ময়ো ল'লোঁ, কি ল'লোঁ আপোনালোকক ভিডিঅ'টোৰ শেষত দেখাম। বনভোজস্থলীত যিহেতুকে সকলোৱে গান বজাইছে, ফূৰ্তি কৰিছে, নাচিছে, লগতে আমাৰ টিকলিকেইজনীও তালে তালে খুব সুন্দৰকৈ নাচিছে। তাকে আপোনালোককো অকণমানকৈ দেখালোঁ। আমাৰ টিমৰ বেক চাইডে আপোনালোকে নিশ্চয় মন কৰিছে স্কুলৰ টিম এটা আছে। সেই টিমৰ ছাত্ৰীসকলে আহি আমাৰ লগত খুব ফূৰ্তি কৰিছিলে, নাচিছিলে। তেওঁলোকক লগ পাই খুবেই ভাল লাগিল। লগতে ভিডিঅ'টিৰ জৰিয়তে পুনৰবাৰ দাদালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিহেতুকে আপুনি নথকা হ'লে হয়তো আমি ইমানখিনি ফূৰ্তি কৰিব নোৱাৰিলোঁহেঁতেন, কিয়নো আমাৰ টিমটোৱে কোনেও গান বজাব পৰা নাছিলোঁ। বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা হৈছিল। এই দাদাই কিন্তু আমাক মোবাইলটো দি গান বজোৱাত সহায় কৰিছিল। এনেকৈ আজিৰ দিনটো খুব ফূৰ্তি কৰিলোঁ আৰু সকলোৱে মিলি এসাঁজ ভাত খালোঁ আৰু ঘৰ পোৱাহি মানে 12:30 বাজিল। আৰু আপোনালোকক যে কৈছিলোঁ কিবা এটা লৈছিলোঁ বুলি, মই ল'লোঁ 2খন মাফলাৰ, ভাইটিলৈ বুলি এখন, মানুহজনলৈ বুলি এখন, আৰু মায়ে ল'লে ভাইটিলৈ বুলি মাফলাৰ এখন আৰু ল'লে স্কাৰ্ফ। আজিলৈ ভিডিঅ'টো ইমানেই, বাই বাই।